हेलो एभ्रिवान नमस्कार। आज मैं आपनालोकले फेनी पिठा बा पानी पिठा रेसिपि एटा লৈ আহিলো। बहुत टेस्टी। आपनालोके भिडिओটো शेषলৈকে চাব। আগতে মই এবাৰ দিছিলো, आज আকৌ এবাৰ দিছো। आपनालोके চাব भिडिओটো शेषলৈকে। মই এখন কেৰাহী পাতি দিলো আৰু এতিয়া মই ললো গুড়। आपनालोके খেজুৰ গুড় বা জিউ গুড় দিব পাৰে। ইয়াতে মই পানী দি দিছো, গুড় দিয়া আধা পানী দিছো মই। এতিয়া গুড়খিনি মই গলাই লম। और इते मैं इलायची दी दिसो। इलायची मैं फाली पेला एनेके दी दिसो। 3टा इलायची दिम। बहुत टेस्टी है। आपनालोके बनाय चाब, सहजते बनाब परा। गुड़खिनि मोर एटा धुनियाके गली गइसे और एटा मैं नमाय लम। एटा बाटित एखन सेकनी লৈ লৈছো और मैं एटा गुड़खिनि सेकी दिम। जेहेतु जीटी থাকিব পাৰে ন, সেইটো কাৰণে সেকি লোৱাটো বহুত জৰুৰী। অকণমান টুকুৰা থাকিলে মই এখিনি ভাঙি দিছো। এয়া হৈ গল আৰু এটা মই লম চাউলৰ গুড়ি। চাউলৰ গুড়িখিনি মোৰ বজাৰৰ হয়, একেবাৰে শুকান। আপোনালোকে ঘৰত খুন্দিও লব পাৰে। মই এটো কাপেৰে 1 কাপ দিছো আৰু আধা কাপ দিম। আপোনালোকে বৰা চাউলৰ পিঠাও অকণমান ইয়াত মিলাই দিব পাৰে। এতিয়া মই এখিনি মিক্স কৰি লম। হঠাকৈ খাবলৈ বহুত সোৱাদ লগা হৈছে। আপোনালোকে এবাৰ বনাই খাই চাবচোন। সবে বনাই, কিন্তু আজি মই কেনেকৈ বনালো তাকে আপোনালোকে ভিডিওটো শেষলৈকে চাই যাব। আৰু যিসকলে চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি দিব। অকণমান সোডা দিলো, সোডা খাৰ। ইয়াত আপোনালোকে বেকিং পাউডাৰ দিব পাৰে আৰু অকণমান নিমখ দিছো। বেছি নিদিব, খালি অকণমান দিব আৰু অকণমান জালুক দি দিছো। গুড়ৰ লগত জালুকটো দিলে বহুত ভাল হয়। এটা গুটেখিনি মই একেলগে মিলাই লম। ইয়াতে মই পানী দিব লাগিব। পানী নিদিলেতো নহব, অকণমান দিব লাগিব। ইয়া মই পানী দিছো, বাটিটোত আধা পানী লৈ লৈছো। কিমানখিনি লাগে চাই যাব। এইখিনি এটা ৰিকুৱেষ্ট কৰিম, যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি দিব। কাষত থকা বেল আইকনটো দবাই দিব যাতে নতুন ভিডিও আপোনালোকে পাই থাকে। আৰু অকণমান মই দি দিলো পানী। আৰু যদি মোৰ ভিডিওটো ভাল লাগে আপোনালোকৰ ফ্যামিলি ফ্ৰেণ্ডক প্লিজ শ্বেয়াৰ কৰিব। এতিয়া এইখিনি মই অলপ সময়ৰ কাৰণে ৰেষ্ট কৰিব থৈ দিম। দেখিছেনে এনেকৈ হ'ব লাগিব সব। আপোনালোকে যদি পিছত অলপ ডাঠ হৈ যায় আকৌ অকণমান পানী দি আপোনালোকে ভালকৈ গুলি ল'ব। এতিয়া মই ৰেষ্ট কৰিব থম। 25 মিনিটমান মই ৰেষ্ট কৰিব দিলো। এতিয়া চাইছো সব একে হৈ আছে। মোৰ পানী ইয়াত মিহল নকৰিলেও হ'ব, ধুনিয়া হৈ আছে বাটাৰটো। যদি আপোনালোকে অকণমান কৰিম বুলি ভাবে কৰি ল'ব। এতিয়া মই গেছত এখন টাৱা পাতি দিলো, ননষ্টিকৰ হয়। এখন ভালকৈ মই ধুই আনিলো আৰু এতিয়া মই সাফা কৰি লৈছো। ধুনিয়াকৈ পানীটো শুকাই লৈছো। আপোনালোকে জিও টাৱাতে বনাব পাৰিব। ইয়াতে অকণমান মই ঘি লৈ ললো। ঘিখিনি গোটেই টাৱাখনতে মিলাই লৈছো আৰু এখন মই কাপোৰেৰে ভালকৈ মুছি ললো। ইয়াতে এখন গোল হেতা লৈছো। গোল হেতাখনে ইয়াতে মই দি দিম। এতিয়া সবৰে ঘৰতে গোল হেতা থাকে ন, মাজতে এনেকৈ লৈ পেলাই দি দিব। ধুনিয়াকৈ মই মেলি দিছো। ভিডিওটো আপোনালোকে শেষলৈকে চাই যাব। সঁচাকৈ বহুত টেষ্টি। এটা দেখিছেনে কিমান ধুনিয়াকৈ হৈ গৈছে, অকণ অকণ ফুলি ফুলি গৈছে। মাছটো ফুটা ফুটা নিচিনা হৈ গৈছে। এতিয়া এখন মই লুটিয়াই ল'ম। দেখিছে হৈ গ'ল এক পিঠিত। কিনাৰটো অকণমান বেয়া হৈ গৈছে, যিহেতু মই নহওঁতে লুটিয়াব ল'লো। এখন হৈ গ'ল মোৰ, আকৌ এখন মই দি দিম। এখনো হৈ গ'ল, এক লুটি হৈ গ'ল। মই নমাই লৈছো। বাকিখিনি মই এনেকৈ বনাই ল'লো সব। আপোনালোকক ফেনি পিঠা তৈয়াৰ হৈ গ'ল। কেনেকুৱা লাগিছে জনাবলৈ পাহৰি নাযাব। ভিডিওটো আপোনালোকে শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিলে। এটা নতুন ভিডিঅ' মই আকৌ আপোনালোকৰ মাজলৈ আহি আছো। দেখিছে আপোনালোকে পিঠাটো মই একদম হেৰি কৰি দিয়াৰ পিছতো আকৌ ধুনিয়াকৈ মেল খাই গৈছে। আজিলৈ বাই বাই।